বি বৰুয়া আৰু তেও চাকৰি কি কৰিছিল দেউতাক এক সাইডৰ ইনস্পেক্টৰ আছিল আৰু আমাৰ হিন্দু নিয়ম অনুসৰি পূজাৰ ভুলৰ কাৰণে তোকে সুকুলু নিসুকাই দিবালে ও দেউতা খপুনে যদি নমস্কাৰ মই লোহিত নাথ আৰু আজি মই ফেন্সি বজাৰ সাধনা মন্দিৰ 4 নম্বৰ গেটত আছিলোঁ থকাতে ইয়াতে মই এজন ককা দেখা পাইছিলোঁ দেখাত তেওঁ ধুনীয়া কৰি মানে গম পায় যে আমাৰ অসমীয়া মানুহ এজন এনেকৈ ফুটপাথত বহি আছে তেতিয়া মোৰ মন লাগিলে তেওঁক লগত জানিবলৈ তেওঁৰ বিষয়ে জানিবলৈ অলপ কথা পাতিলোঁ পতাৰ পিছত মই ধুনীয়া কৰি তেওঁক ব্ৰেকফাষ্ট কৰালোঁ জুচ খোৱালোঁ খুৱাই উঠি তাৰপিছত মই তেওঁক মোৰ গাড়ীৰ ভিতৰত বহাই লৈছোঁ যিহেতুকে ইয়াত বাহিৰত বহুত শব্দ হৈ আছিলে আৰু তেখেতৰ পৰা মই জানিব বিচাৰিছিলোঁ তেখেতে ক'ৰ হয় কি কথা তাৰমানে আপোনাৰ ঘৰ ক'ত থকা শিৱসাগৰত ঘৰ বৰুৱা প্ৰদীপ বৰুৱা আপোনাৰ দেউতাই কি কাম কৰিছিলে দেউতাক এক চাইডৰ ইনস্পেক্টৰ আছিলে তেওঁৰ ঘৰ শিৱসাগৰত আৰু আপোনাৰ ঘৰখন এতিয়া আছেনে সত্যনাৰায়ণ পূজাত পানী খাই দিলোঁ সেই পানী খোৱাৰ কাৰণে ঘৰখন ধ্বংস হৈ গ'ল ঘৰখন গোটেই গোটেই ঘৰখন এওঁ কোৱা মতে এওঁলোকৰ ঘৰত সেইদিনাখন সত্যনাৰায়ণ পূজা ৰাখিছিলে আৰু সত্যনাৰায়ণ পূজাৰ দিনাখন তেওঁলোকে ব্ৰত ৰাখিব লাগে তেনেকুৱা এটা সময়ত তেওঁলোকৰ নিয়মটো ভংগ হৈ গৈছিলে তেওঁলোকে মানে ভোকত ৰ'ব নোৱাৰি পানী খাইছিলে তেনেকুৱা কিবা এটা খোৱাৰ পিছত তেওঁলোকৰ নিয়ম ভংগ হ'ল যাৰ ফলত তেওঁলোকৰ ঘৰখন সম্পূৰ্ণৰূপে ধ্বংস হৈ গ'ল আৰু ঘৰত কোনো বাচি থকা নাই ঘৰখন কেনেকৈ পানী উঠাই নিয়া বুলি ক'লে কিবা নদীয়ে উঠাই লৈ গ'ল কোন গাঁও ক'ত আপোনাৰ তেওঁৰ গাঁওখন ঔটেঙাবাৰী বুলি কৈছে শিৱসাগৰৰ শিৱসাগৰ হয় থানা ক'ত আছিলে পুলিচ থানা কি নাম থানামুখ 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 আপোনাৰ পঢ়া ক'ত কৰিছিলে আপুনি কিমানলৈকে পঢ়িছে পঢ়িছিলে আৰু আপোনাৰ বাই ভণ্টি কোনোবা আছিলে নে দাদা ভাই সকলো মৰি থাকিলে আপুনি গুৱাহাটীত অহা কিমান দিন হ'ল মানে 82ৰ পৰা আপুনি ঘৰ বাৰী নোহোৱা কৰি এনেকৈ ঘূৰি আছে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব যদিহে তেওঁৰ কোনোবা ভাল চিনাকি মানুহ ওলায় যদি তেওঁ কোনোবা লৈ যাব বিচাৰে ভালকৈ ৰাখিব বিচাৰে কাৰণ তেওঁ সম্পূৰ্ণ সুস্থ হয় মানুহজন আৰু মই ইতিমধ্যে মাদাৰ অল্ড এজ হোমত কথা পাতিছোঁ উৎপলদাৰ লগত তেওঁ মানে এতিয়া আজি ব্যস্ত আছে তেওঁ আজি গাঁৱত গৈছে তেনেকৈ কথা পাতিছোঁ তেওঁ কিবা এটা জনাব আমি তেনেকৈ এটা তেওঁ ব্যৱস্থা কৰিম মই আৰু খুব বেয়া লাগে মোৰ বহুত দুখ লাগে তাৰমানে এইবিলাক দেখি তাৰপিছতে মই চেষ্টা কৰি আছোঁ তেওঁক কেনেকৈ ভালকৈ ৰাখিব পাৰি ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক তেখেতক যদি সহায় কৰিবলৈ কোনোবা আগবাঢ়ি আহে আৰু সেইটোৱে মই বিচাৰিছোঁ আপোনাক ওচৰৰ মানুহে সহায় কৰিছেনে কেতিয়াবা নাই তেতিয়াৰ পৰা মানে আপোনালোকক কোনো সহায় নকৰে আপোনাক যদি কোনোবা আশ্ৰমত ৰখা হয় আপুনি থাকিবনে মানে কোনোবা যদি ভালকৈ খোৱা মিলা দিয়ে আপুনি থাকিব থাকিব ন মই সেইটো ব্যৱস্থা এটা কৰি আছোঁ তেওঁৰ কাৰণে যিমানখিনি পাৰোঁ চেষ্টা কৰিম মই আৰু আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক তেওঁ যদি কোনোবা চিনাকি মানুহ ওলায় আমাৰ অসমীয়া মানুহ এজন আৰু তেওঁৰ মানে যিটো কৈছে সঁচা কাহিনীটো শুনিবলৈ বৰ কষ্টকৰ হয় তেওঁ সত্যনাৰায়ণ পূজাৰ কিবা এটা দোষৰ কাৰণে তেওঁলোক ঘৰখন ধ্বংস হোৱা বুলি কৈছে আৰু যাৰ কাৰণে তেওঁলোকক গোটেই গাঁওখনে এৰি দিয়া বুলি কৈছে আৰু শেষত বানপানীয়ে তেওঁৰ ঘৰখন
পাব দিবানে ও দেউতা যদি তোকে সকলো সুখাই দিবানে ও দেউতা খুঁজে খুঁজে খুমিব